মহানগৰত উত্তপ্ত পৰিস্থিতি। বেলতলা তিনিআলিত পদপথত সংঘৰ্ষ। মহানগৰ জিলা পৰিষদৰ বজাৰ গৃহৰ সন্মুখত মাৰপিট। পদপথত এখন দোকান দিয়া কেন্দ্ৰ কৰি এই সংঘৰ্ষ। মহানগৰৰ বেলতলা তিনিআলিত সৃষ্টি হৈছে এক উত্তপ্ত পৰিস্থিতি। কামৰূপ জিলা পৰিষদৰ বজাৰ গৃহৰ সন্মুখত পদপথত এখন দোকান দিয়া কেন্দ্ৰ কৰি মাৰপিট একাংশৰ। অজয় সিং নামৰ এগৰাকী যুৱকে দোকান দিবলৈ বাধা দিয়া কেন্দ্ৰ কৰি উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। এই ঘটনাৰ খবৰ লাভ কৰাৰ পাছত বীৰ লাচিত সেনাৰ একাংশ কাৰ্যকৰ্তা উপস্থিত হয় যদিও কাজিয়াত লিপ্ত হয় তেওঁলোকে। অৱশেষত ঘটনাস্থলীত উপস্থিত হয় বৈশিষ্ট্য আৰক্ষী। আৰক্ষীয়ে কঠোৰভাৱে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। এই বিল্ডিংটোত অজয় সিং নামৰ মানুহ এজনৰ দপদপনি চলি আছে। যোৱা পৰহি দিনা অসমীয়া বেপাৰী এজনে কুঁহিয়াৰ দোকান এখন দিব খুজিছে চাৰি ফুটৰ জাগা, যাৰ কাৰণে এটা তৰ্কতৰ্কী উত্তাপাত হয়। যি সময়ত সদৌ অসম ছাত্ৰ সন্থা লাচিত সেনাই আহি কথাটো আলোচনা কৰে আৰু তাৰপিছত তেখেতসকলে কয় যে পাৰিষদৰ যি আমাক দিব ৰোল সেইমতে আমাৰ গোটেই বস্তু হ'ব। এই সকলো কথা কৈ যোৱাৰ পিছত সমাধান এটা সূত্ৰ ওলোৱাৰ পিছত আজি কোনোবা ছাত্ৰ ছাত্ৰীত দুজন অসমীয়া ল'ৰা তেখেতসকল প্ৰাক্তন লাচিত সেনা বুলি কৈছে, যিহেতু বীৰ লাচিত সেনা মানুহ যে কল্যাণ ভাগৱতী বুলি কৈছে, মই নামটো অধিককৈ নাজানো। তেখেতৰ নেতৃত্বত ইয়াতে মাৰপিট কৰিছে অসমীয়া ল'ৰা দুজনক। গতিকে এইখিনি কথা আমি পাৰিহঁতক আজিৰ পৰা সদৌ ছাত্ৰ সন্থাই পাৰিহত্ব বন্ধ কৰি ৰাখিব। অন্য যদি পাৰিহঁতে নিজাববীয়াকৈ ইয়াৰ ওপৰত কোনো একশ্যন নলয় তেতিয়াহ'লে আমি নিজাববীয়াকৈ ইয়াৰ ওপৰত এজাহাৰ দিম। অসীম খাওক, তেখেতে ভিতৰত দোকান এখন আছে সন্মুখত, তেখেতে জাষ্ট কুঁহিয়াৰৰ দোকান এখন দি আছিল চাৰি ফুটৰ জগা। মাৰপিটটো দুজন অসমীয়া ল'ৰাক কোনোবাই পঠাইছে, সিহঁতে মাৰপিট কৰিছে, মাৰপিট কৰিছে, আমি আহিলোঁ, কিন্তু তেখেতসকলে আমি থকাৰ পিছতে আৰু মাৰপিট কৰিছে অসমীয়া ল'ৰাজন। কিন্তু কাৰ স্বত্ব ছাৰ কাৰ নেতৃত্বত এইবিলাক হৈছে গোটেই কথা আহিব লাগিব আৰু অতিমধ্যে তেখেতসকলক গ্ৰেপ্তাৰ কৰিব লাগিব। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।